নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এই বিশেষ ভিডিঅ'টোলৈ আৰু আজি বিশেষকৈ এক্সিছ বাৰ্চৰ ওপৰত অলপ পাতিবলৈ আহিছোঁ এক্সিছ বাৰ্ছৰ ওপৰত জনাবলৈ আহিছোঁ যিহেতু সকলোৱে জানে যে মই এক্সিছ বাৰ্ছৰ ক্লাছ মোৰ দি আছোঁ আৰু এক্সিছ বাৰ্ছৰ চেচনো দি আছোঁ যিটো বডি প্ৰচেছ চেচনো দি আছোঁ আজি মোৰ ওচৰত দুজন ক্লাছ কৰিবলৈ আহিছিল এজন ভাইটি আৰু এগৰাকী বাইদেউ মোৰ ওচৰত ক্লাছ কৰিবলৈ আহিছিল আৰু ভাইটিজন

ভাবিলোঁ কোনোবা এজনৰ ওচৰত ভাল ফেচিলিটেটৰ এজনৰ ওচৰত শিকোঁ শিকি পেলাই নিজৰ জীৱনৰ কিছুমান প্ৰত্যেকৰ জীৱনৰ কিছুমান ইচ্ছু থাকে ন সেই ইচ্ছুবিলাক মানে ধৰা নাইকিয়া কৰিবৰ কাৰণে বুলি ভাবিলোঁ তেনেকৈ আৰু ভাবি আজি দীপাংকৰক লগ কৰিলোঁ আৰু লগ কৰি ক্লাছটো কৰি বহুত ভাল লাগিল আৰু বহুত ৰিলিফ পোৱা যেন লাগিল ছেশ্যনটো লৈ সিমানেই আৰু নমস্কাৰ মোৰ নাম উদিত ৰাজ বৰা মোৰ ঘৰ প্ৰকাশত আচলতে সেই তেনেকৈ বাইদেৱে কোৱা নিচিনাকৈ তেনেকৈ ইউটিউবত দেখোঁ এক্সেছ বাৰ্চৰ কথা তাৰপিছতে তেনেকে শিকিবলৈ মন গ'ল আৰু নিজৰ জীৱনটো পৰিৱৰ্তন কৰিবলৈ এক্সেছ বাৰ যথেষ্ট সহায় যিহেতু সেইটো কাৰণে শিকিবলৈ আহিলোঁ মানুহৰ জীৱনত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন আহিছে সেইবোৰ আপোনালোকে জানে বা সেইটো দেখি শুনিয়ে হয়তো আপুনি এক্সিছ বাৰ শিকিব লাগিছে অকণমান কওকচোন কেনেকুৱা কেনেকুৱা পৰিৱৰ্তন দেখিছে যিটো কাৰণে আপুনি এক্সিছৰ প্ৰতি আগ্ৰহ হ'ল কাৰণ আপুনিতো হয়তো এক্সিছ বাৰু অধ্যয়ন কৰিছে তাৰপাছতে এটা ক্লাছৰ কাৰণে আপুনি যিহেতু ভাবিছিল যে মই ক্লাছো কৰিম গতিকে অলপ কওকচোন আৰু দেখোঁ যিবিলাক ইউটিউবত দেখোঁ চবৰে কাৰোবাৰ কিবা কিবি অসুখ হ'লে সেইখিনি চেচন বাৰ্চ ৰান কৰিলে সেইটোৰ ওপৰত সেইখিনি মানে অসুবিধবিলাক ভাল হয় টকা পইচা ব্লগেজ থাকিলে সেইখিনি খোল খুৱাই যায় বুলি কয় আৰু ঘৰুৱা কিছুমান সমস্যা থাকে মানুহৰ মানে সেইখিনিও মানে চব নাইকিয়া হৈ যায় বুলি কোৱা শুনোঁ আৰু সেইখিনিৰ কাৰণে ইমপ্ৰেছ হৈ পেলাই মানে ভিডিঅ'বোৰ চাই পেলাই আমি শিকিবলৈ আহিলোঁ আৰু চেচনটো লোৱাৰ পিছত এনেকুৱা লাগিছে যেন সঁচাকৈয়ে শিকি চব ক্লিয়াৰ হৈ মানে যাব তথাপিও এতিয়া ছাত্ৰ হিচাপে বহুত খিনি তেনেকে প্ৰয়োজন হয়তো যিটো শাৰীৰিক সমস্যা হওক মানসিক সমস্যা হওঁক আৰু বিশেষকে টোপনি নহয় এনেকুৱা ধৰণৰ সমস্যা সাংঘাটিক ভাল ৰিজাল্ট আহিছে আৰু মাইগ্ৰেইনৰ প্ৰব্লেমেই হওঁক এনেকুৱা ধৰণৰ বডিত আমাৰ যিকোনো সমস্যাই ভাল ৰিজাল্ট আহিছে শাৰীৰিক সমস্যা বিষৰ সমস্যা গতিকে এই সকলোবোৰ যিহেতু মানুহৰ হৈয়ে থাকে গতিকে কি কৰি দিছে নিৰাময় কৰি দিছে আৰু বিশেষকে কেঞ্চাৰ নিচিনা কেঞ্চাৰ নিচিনা কি হৈছে সাংঘাতিক ৰিজাল্ট আহি চব ভাল হৈছে ৰিপৰ্ট নৰ্মেল হৈছে ময়ে আপোনাৰ কেইবাজনো পেচেণ্ট ইতিমধ্যে ৰিকভাৰ কৰিছো গতিকে এইটো এটা মই তাকে ক'ম যে এক্সিছ বাৰ সকলোৱে আদৰি লওক এক্সিছ বাৰৰ ক্লাছ কৰক

গতিকে আমি মানে এনেকুৱা এনেকুৱা এতিয়া যোগটোৱে আপোনাৰ এনেকুৱা হৈছে যে মানুহ খুব ডিপ্ৰেশ্যনত গুচি যায় এনজাইটি এই সমস্যাবোৰৰ নিৰাময় একমাত্ৰ উপায় এক্সিছ বাৰ্কে কাৰণ তাৰ বেলেগ বিকল্প আমি দেখা নাই আৰু গতিকে আৰু এটা কথা ইমান বুঢ়া ৰোগ ৰোগ যেতিয়া এক্সিছ বাৰ্গ আৰু ইয়াতে আৰু এটা কথা কৈলো যে এক্সিছ বাৰ্গ প্লাছ চিকিৎসা

ডুব গৈ আছে যাৰ কোনো বিকল্প ৰাস্তা নাই তেওঁ কি হয় যদি এক্সিছ বাৰ চেচন লয় বা ক্লাছটো যদি শিকি লয় গতিকে তেওঁৰ জীৱনত কি হব মিৰাকুল হৈ যাব কাৰণ ইমান মানে আৰু এটা কথা এক্সিছ বাৰ শিকাৰ পাছত মানুহৰ জীৱনত নতুন নতুন বাটৰ সন্ধান ওলায় নিজৰ লগতে তেওঁ নিজৰ পৰিয়ালটো বা ওচৰ চুবুৰীয়া ঘৰৰ মানুহখিনি সকলোৰে বা বেলেগৰ জীৱনতো কথা পায় নিজৰ ঘৰখন শান্তি পূৰ্ণ কৰিব পাৰে এই মানে সেইখিনি মানে বস্তু কি হয় নিৰাময় বা এটা বেলেঞ্চত ৰাখিব বা ইমান এটা ধুনীয়া মডেলিটি যিটো মানে প্ৰয়োগ কৰাৰ ফলত এখন ঘৰৰ সাংঘাতিক ধৰণে পৰিৱৰ্তন হোৱা দেখা গৈছে মানুহবোৰৰ জীৱন পৰিৱৰ্তন হৈছে আৰু ইয়াতে আৰু এটা কথা যিসকলৰ মানে সতী সন্তান বুলি যে কয় সেই বস্তুটোত মানে এইটো খুব সুন্দৰ ৰিজাল্ট আহিছে আৰু বিশেষকে যিসকলৰ ল'ৰা ছোৱালী পঢ়া শুনাত খুব অমনোযোগিতা কাৰণ অ যিটো আমি পাৰ্চেণ্ট কৰা পিছত কি হৈছে মনোযোগ আহি যায় মনোযোগ আহি যায় গতিকে আৰু আৰু এটা ভাল খবৰ যিটো মিকি ৰোগ আপুনি ভাল পাব মিকি ৰোগৰ এক্সিছ বাৰ তিনিটা নে চাৰিটা চেচন লোৱাৰ পাছতে কি হৈ গৈছে নৰ্মেল হৈ গৈছে নৰ্মেল হৈ গৈছে যিটো অকণমান জটিল হয় সেই বস্তুটো জটিল হয় আৰু বিশেষকে এক্সিছ বাৰ আপোনাৰ কিডনী লিভাৰ হাৰ্টৰ প্ৰব্লেম এই সকলোবোৰ কি হৈ যায় নৰ্মেল হৈ যায় গতিকে ইমান ধুনীয়া এটা আমি মডেলিটি পাইছো আমাৰ ফাউণ্ডাৰ যিজন গেৰী ডক্ত যিটো উলিয়াইছে বস্তুটো আমেৰিকা পেলাইছে আৰু এটা কথা কওঁ আপোনাক আৰু এটা কথা হ'লো কিছুমান মানুহে এই তন্ত মন্ত্ৰ বুলি ভাবে আপুনি কি ক'ব পাৰিব নহয় লাষ্ট থাৰ্ডে বুলি ক'ব লাগিব আমাৰ ব্ৰেইনৰ বত্ৰিছটা পইণ্ট নত্ৰিছটা পইণ্ট আমাৰ মানে ফুট খাই যায় য'ত য'ত ব্লকেজ থাকে আচলতে সিমান বুলিয়ে জানিছোঁ আৰু যিমানে অধ্যয়নকাৰী ইউটিউবত আজিকালি পায়ে সকলোৱে সেইখিনি চাব পাৰে মানে যাক যাক মানে ভাল লাগে যাৰ কথাখিনি বেছি ইম্প্ৰেছ কৰিব পাৰে কথাখিনি ব্লকেজ একেই ফুট খাব চবেই কৰিলে খালি চবৰে শিকোৱা ধৰণৰ সেইটো বেলেগ হ'ব পাৰে মানে শুদ্ধকৈ হয়তো কাৰোবাৰ

ডায়াবেটিছ বাৰ্ষ্টো কি হয় কিছমান মানে মানে কয় যে এনেকে সুবি দিলে মানুহৰ যে বেমাৰ ভাল হ'ব এনেকে কিছমান মানে নেগেটিভ কথা কয় আৰু তুমি কি ভাবা এটো কেনে পাৰ হ'ব কি হয় বস্তুটো মানে তুমি যে আজি ক্লাছ কৰি লাগে কি গমে পাইছা এগতিকে ৰাইজক কবলৈ কি হয় কি হয় মানে মই এটা এটা শব্দ যদি কবলৈ যাও এটা বিজ্ঞান হয় হয় বিজ্ঞানৰ লগত যায় আৰু আমাৰ ব্ৰেইনত থাৰ্টি টুটা পইণ্ট আহে সেই থাৰ্টি টুটা পইণ্টত টাচ কৰি পেলাই মানে ৰিকভাৰ কৰিব পৰা যায় গতিকে আমি পুনৰ কৈছোঁ মানে আৰু বিশেষকৈ বাইদেউ বাইদেউ আৰু ভাইটি ভাইটি বুলি কওঁ মুখ্য যিটো সৰু গতিকে আগুৱাই যাওক এক্সিছৰ পৃথিৱীখনত যিহেতু সোমাইছে আৰু যথেষ্ট আৰু আছে মানে ভিতৰলৈ যাবলগীয়া আগুৱাই যাওক আৰু ৰাইজৰ ভাল কৰক ধুনীয়াকৈ প্ৰেক্টিচ কৰক গতিকে তাকে আশা কৰিছোঁ আৰু বিশেষকৈ আৰু এইডোখতে কৰিলোঁ যিসকলে এক্সিছ পাৰ্চৰ ক্লাছ মোৰ লগত কৰিব পাৰে কৰিব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে বা এক্সিছ পাৰ্টৰ চেচন আৰু এক্সিছ বডেবাছৰ চেচনৰ কাৰণেও যোগাযোগ কৰিব পাৰে আমাৰ যিহেতু এখন চেম্বাৰ আছে যোৰহাটৰ কেন্দুগুৰি তাতো আমি চেচন ক্লাছ আৰু আমি দি আছোঁ গতিকে আমাৰ লগত যোগাযোগ কৰিব পাৰে শেষত বাইদেউ আৰু ভাইটি দুজনক আমি ধন্যবাদ জনাইছোঁ কাৰণ ইমান দূৰৰ পৰা তেওঁ আহিছে ক্লাছ কৰিবলৈ বা মোক চইচ কৰিছে এইটো কাৰণে তেওঁক ধন্যবাদ জনাইছোঁ পচন্দিকক তেওঁৰ পৰা কিন্তু তেওঁ বহুত অনেষ্টলি মানে কামটো কৰে যেন লাগিছে মোৰ আৰু মই নিজে যিটো অনুভৱ কৰিছোঁ আজি গতিকে আপোনাক গতিকে ধন্যবাদ জনাইছোঁ আজিলৈ ধন্যবাদ